পাইছনে ভাল হ্যালো গাইস আজি আমি আহিছো খেলিবলে আজি এটো ব্লকটো হব ইতালি খেলা উপর আমি আজি কস্কোবুলৰ আমি টুর্নামেন্ট এখন খেলিবলে গৈ আছো আমার গুটে ইয়াতে টিমটো আছে আর টিমটো লগতে আমার প্র্যাকটিস সেকটিস গুটেখিনি কৰি থকা হৈছে প্র্যাকটিস কৰি পেলাই আজি আমি সন্ধিয়া ওলাম যেহেতু ডে নাইট খেল আর আমি সবকে চিনাকি কৰি দিবলৈ ওলাইছো এইটো আমার অম্লান অম্লান ভাল অলরাউন্ডার আমার বিসিটির হেমন্ত খেলাত বহুত ইচ্ছুক প্রতিযোগী গতিকে খেলখন খেলিবলৈ কত গৈ আছে এটো কৈ দিব লাগিব না আমি গৈ আছো বর্তমান কলাবাড়ি গাঁৱৰ ধন্দি দলৰ কাষৰ ফিল্ডত তো এইটো অবিনাশ চিনি পায় ৰাজীৱ শুক্লা আমি সবে ইকুয়েলি তেলটো ভৰাও তেলটো ভৰাই আমি জয়েন্ট ফিজ তাতে গোটেইখিনি দি পেলাই আজি তাকে খেলিবলৈ গৈ আছো আর কি হয় নাজানো খেলখন আমি ভালকে খেলিম বুলি যাম বুলি ভাবিছো কিন্তু অম্লানৰ গাড়ী এখন লৈছে আৰু অৰিন্দমৰ গাড়ী লৈছে আৰু টোটেলি আমি প্ৰিপেয়াৰ আমি ইনজুৰিও আছে বাৰু ইনজুৰি থকা পিছতো মানুহে খেলিবলৈ আহিছে ভাল লাগিব যেন লাগিছে বাৰু বাকী ৰাইজ দেখাই আছো পিছত ফাইনেলি আমাৰ তেল চেলৰ সব সমস্যা সমাধান হ'ল এয়া আমাৰ আছে অৰিন্দম অৰিন্দম আজি কেনেকুৱা পাৰফৰ্মেঞ্চ কেনেকুৱা দিব পাৰফৰ্মেঞ্চটো মই নিজৰ বেষ্ট দি আজি বল কৰিম বুলি ভাবিছোঁ তাকে বাকী 150 পৰা কমিবনে আজি বাঢ়িব আজি বাঢ়িব ৰাতি বাঢ়িব ন বাঢ়িব এয়া অংকুৰ আছে আমাৰ বিস্ফোৰক প্লেয়াৰ এয়া জিচিচিৰ জাৰ্চি লগাই পিছফালে চাওঁ এয়া অংকুৰ 18 আৰু অংকুৰে আজি কেনেকুৱা প্ৰিপেৰেশ্যন মানে খেলটো কেনেকুৱা দিম বুলি চেষ্টা কৰিম অত দিনৰ পৰা যিখিনি কষ্ট কৰি আছোঁ সকলোৱে মিলি কষ্টটো যাতে সফল হওক যাবলৈ দিছোঁ যোৱাৰ পিছত আমি কৈছোঁ যে আমাৰ বেছি নালাগে দুটা এখন মেচত দুটা তিনিটাৰ পাৰফৰ্মেঞ্চ চলেই হৈ যায় কাৰণ ক্ৰিকেট খেলখন 4 অভাৰ 3 অভাৰ 5 অভাৰ মেক্সিমাম হ'ব কাৰণ 2-3টা যদি ভাল পাৰফৰ্মেঞ্চ আমি দি দিওঁ আমাৰ খেলটো ছেটেল গতিকে ইহঁতে হাঁহি আছে চাই চাই জুম কৰি দিছোঁ চাওক ৰাজীৱ শুক্লাই হাঁহি আছে পুৰা এয়া আমাৰ হিচাপৰ অকণমান খেলি মেলি হৈ আছে 20-30 টকা কোনোবাই বেছি দি দিছে গতিকে অলপ খেলি মেলি হৈছে আৰু মানে কাৰোবাৰ তাত পইচাটো সোমাই আছে সেইটো কাৰণে এটাই দি ল'লে ভাল হয় বস্তুটো এতিয়া তেওঁ ভাবলৈ গৈ আছোঁ মানুহে মিলাই আছে আৰু হেমন্তৰ লগতে অম্লানো আছে গতিকে চাওক বাকীখিনি দেখাই আছোঁ আমাৰ ৰাইচ চাওমিন খাবলৈ ৰেডি চাওমিন টাওমিন খাই খেলিব যাম ধুনীয়া ধুনীয়া গান শুনি পেলাই আমি গৈ আছোঁ গহপুৰ পাইছোঁহি গহপুৰৰ পৰা আৰু বেছি টাইম নাই এয়া ফাৰ্ষ্ট লাইটটো অকণমান হেমাৰি ফাৰ্ষ্ট লাইট মাৰিলেই হ'ব মই হেমন্ত ধুনীয়াকৈ পূৰা আৰাম কৰি আছে উল্টাকৈ লৈ চলম পূৰা আৰাম কৰি আছে ৰেষ্ট দিছোঁ এয়া শুক্লা পূৰা এনাৰ্জেটিক আৰু এইফালে সাগৰ এইফালে গান শুনি আছোঁ আপোনালোকে গাড়ী চলাই আছে মই এইফালে ব্লগ কৰি গৈ আছোঁ গহপুৰৰ পৰা আমি বেছি দূৰ নালাগে আৰু এয়া আমি পামেই অলপ পিছত পামেই আৰু আৰু আমি 10-15 মিনিট পাই যাম আৰু আমাৰ খেল ষ্টাৰ্ট হ'বই লেহৰাডো গান শুনি আছোঁ অলৰেডি আমাৰ যিখিনি আমাৰ হেৰি আছে আমাৰ ফ্ৰেণ্ডছ আছে যিখিনি আমাৰ ছাবস্ক্ৰাইবাৰ আছে চবেই চাই থাকিব খেলখিনিও চাব পাৰিব চবে মিলি চবে আমি গৈ আছোঁ একেলগে অ'কে ধুনীয়া কথা কৈছে अभी भी कायम है बरकरार है अपना स्कोर पर और ये उठाकर खेला सुधर सकते थे बनसेरा
Kupar ke choti gel. अभी भी कुरान के संग बदलने के लिए दौड़ के आ रहे हैं और काफी तेजी से गेंद आते हैं हर गेंद আমি খেলি বলে গলাইছো এবার গোস্তি খেলি বলাইব জিকি বলাইব yes ওই আমার ফাস্ট খেলখনা ফাস্ট রাউন্ডৰ অংকুৰে আমাৰ ভাল খেলিছে ওপেনাৰ গবলাই কিবা নেক্সট খেলখনৰ কাৰণে কিবা কবা চেষ্টা কৰিম বিকি কিবা কবি নেকি নক নিহে দিছো আমাৰ এবলে হেৰি আছে এবার কিবার বল নিদিলে এবার বল নিম বলে ভাবিছে কি কয় এটা কবা নেই কিবা দিবানে বল আচ্ছা সনম আছে ভাই সনম কিবা কবা